বুলি কিবা আপদ বিপদ হ'লেও সহি সামৰি ল'ম আৰু চান তেনে কৰিলে আমি মেনেজাৰৰ ওচৰতহে দুখ হাৰিব পাৰিম ভগৱানৰ ওচৰত নহয় এইজনে এটা এটা হিচাপ খাতাত লিখি থৈছে পাপ কৰিছোঁ যেতিয়া ফল ভোগ কৰিবলৈ সাজু হ'ব লাগিব এইটো জনমতে আৰু মই নিবিচাৰোঁ মই কৰা পাপৰ ফল মোৰ আহিবলগীয়া ল'ৰা ছোৱালীয়ে ভুগিব লগা হ'ব তই ঠিকেই কৈছ ঈশ্বৰে কৰিলে এদিন আমাৰো ল'ৰা ছোৱালী হ'ব বুলি যি হ'ল হ'ল দে মেনেজাৰৰ ওচৰত ক্ষমা খুজি আহোঁ ব'ল এই যিখিনি পইচা আছে সেইখিনি ঘূৰাই দিম আৰু যিখিনি খৰচ কৰিলোঁ সেইখিনি আমি কিস্তিকৈ ঘূৰাই দিম তহঁতি যি ভাল দেখ আৰু সেই তই চিন্তা নকৰিবি এই নামঘৰৰ ওচৰত আহি ইমান ডাঙৰ সিদ্ধান্ত এটা লৈছোঁ তেৰা আমাৰ লগত আছে নহয় কৃষ্ণ বলিনৰ লগত কেতিয়া পা 3 বছৰ 3 বছৰ মই তাৰমানে মেট্ৰিক দিয়া পা সেইটো কাৰণে মেট্ৰিকত কম নম্বৰ পাইছিলি সেইটো কাৰণে নহয় মই চাইন্সৰ মেথছত দেখোন একো পাই কথা আছিলোঁ আজি কিন্তু তোৰ ভাল কৈছোঁ নহয় কিবা ভাল কৈছ তই ভালকৈ কি নহৈছ মোৰটোতো একো নাই ধনী ঘৰ ল'ৰা চাটা ভাল পাব নোৱাৰিলে তই নিজে ধনী ঘৰলৈ বিয়া নহ'লি কেলে যেতিয়া মই ধনী ঘৰত জন্ম হ'লো এতিয়া বলিনক ভাল পাই তাই খুৱাব পিন্ধা পাৰিব সেইটোৱে পাৰিব যেনে লাগে আজিকালি সি কামত লাগিছে আৰু মই চাকৰি নকৰিম নহয় সি খুৱাব পিন্ধাব নোৱাৰিলে মই নিজে খাই পিনি ল'ম তই বাহিৰে বাহিৰে কাম কৰি ফুৰিবি সি ঘৰত হাঁহ কুকুৰা চাব এতিয়াও সময় আছে মেনেজাৰৰ কথা এবাৰ ভাবি চাবি তাৰপিছত মোৰতো ঘূৰাইছে নাই নাই বাকী চব ঠিক আছে ৰসগোল্লা এটা খাই লচোন খাই দে খা ভাল হৈ যাব তোৰ ঘৰত কোন কোন আছে মই আৰু মানুহজনী আই বোপাই ঢুকা মানুহজনীৰ লগত থকাটো ডাঙৰ এটা সাহস বুজিছ মইহে বৰ দূৰ কপলীয়া অকালতে মানুহজনীক হেৰুৱালো ছাৰ জন্ম মৃত্যু বিবাহ এইবোৰ চব ভগৱানৰ ওপৰত ভগৱানে যি কৰে ভালৰ কাৰণেই কৰে আৰু আপুনি অকলশৰীয়া নহয় আমিবোৰ আছো নহয় আপোনাৰ লগত সঁচাই আছ আছো ছাৰ তেনেহ'লে তই মোক এটা সহায় কৰিব লাগিব আপোনাক সহায় কৰিবলৈনো কোনে নিবিচাৰিব মানুহ মৰা আৰু চুৰ কৰাৰ বাহিৰে মই চব কৰিব পাৰোঁ
নিচা নহয় মৰম মই আজিলৈ আহিছো দেই একো নহয় তুমি ভয় নকৰিবা মই এডাল যে চম্পাৱতী পুৰণি দেহ ঠিকেতো আমি ভবাতকে বেছি ডাঙৰ হৈ থাকিম নেকি বাৰু পৰীক্ষাৰ প্ৰশ্ন ইমানেই কঠিন সহজ কৰি দে তাক দিলি বহলকৈ বাৰী তাক দিলি প্ৰকাণ্ড গাড়ী তাক দিলি সুন্দৰী নাৰী মোক নিদিয় কিয় মোৰ ফালে দুৰ্বল গতি চিন্তাতে টোপনি ক্ষতি কপালত ক্ষতিটো দি তোৰ বেয়া নালাগে কিয় দে ভগৱান দে ভগৱান দে ভগৱান ফুলাই দে কপালখন ফুলাই দে কপালৰে ভিতৰত টকা অকণ ভৰাই দে দে ভগৱান ফুলাই দে কপালখন ফুলাই দে কপালৰ ভিতৰত টকা অকণ ভৰাই দে ক্ষতি কপালত ক্ষতিটো দি তোৰ বেয়া নালাগে কিয় দে ভগৱান দে ভগৱান দে ভগৱান ফুলাই দে কপালখন ফুলাই দে কপালৰ ভিতৰত টকা অকণ ভৰাই দে দে ভগৱান ফুলাই দে কপালখন ফুলাই দে কপালৰ ভিতৰত টকা অকণ ভৰাই দে আৰু ভাল মানুহ হ'ব নোৱাৰিলো পৰিস্থিতি আনি দিলে আমাৰ ওপৰত কৃপা দৃষ্টি ৰাখিবা প্ৰভু জীৱনত প্ৰতিটো বিহুৱেই কঙালী হৈ আহিছে এই মাঘৰ বিহুটো যেন আমাৰ ভোগালী হৈ পৰে প্ৰভু